আমাৰ এই কোর্সটো এপ্লিকেশন অফ আইসিটি ইন স্কুল এডুকেশন কোর্সটো পাবলৈ হলে বা গোটেই বস্তুখিনি পাবৰ কাৰণে হলে আপোনালোকে আমাৰ ই পৰীক্ষাত নিজকে ৰেজিষ্টাৰ কৰিব লাগিব। তে ৰেজিষ্টাৰনো কেনেকৈ কৰে মই সেইটো আপোনালোকক এবাৰ অলপ দেখাব খুজিছিলোঁ, যিহেতু আমি ফেচ টু ফেচ ইণ্টাৰেকশ্যন খুব কমেই কৰিম। ই পৰীক্ষা লাৰ্ণিং এনেজমেণ্ট চিষ্টেমটোত মই আপোনালোকক দেখাইছোঁ এতিয়া কেনেকৈ আপোনালোকে বিচাৰি পাব গুগলত গৈ বা অনলাইন, আৰু কেনেকৈ ৰেজিষ্টাৰ কৰিব। মই প্ৰেজেণ্ট কৰিব লৈছোঁ স্ক্ৰীণখন, আপোনালোকে অলপ চাবচোন। আপোনালোকে হয়তো মোৰ স্ক্ৰীণখন দেখি আছে, দেখিছেনে? হয়, দেখি আছো দেখি আছো মেম। ঠিকে আছে ন? এতিয়া মই চাব, আপুনি এইটো হ'ল আমাৰ ই পৰীক্ষা লাৰ্ণিং মেনেজমেণ্ট চিষ্টেম হা, এইটো এনেকে থাকে স্ক্ৰীণখন। আপোনালোকে যদি গুগলত গৈ, গুগল চাৰ্চত গৈ পেলাই যদি ই পৰীক্ষা বুলি টাইপো কৰে, ই পৰীক্ষা বুলি টাইপ কৰে আপোনালোকে দেখিব ই পৰীক্ষা অনলাইন লাৰ্ণিং প্লেটফৰ্ম, এনেকে আমাৰ এইখন হেৰি আহি যাব, এইটো দেখিছেনে? এইটোত ক্লিক কৰিলে আমাৰ সেই একেখন স্ক্ৰীণ যিখন মই এতিয়া দেখাইছিলোঁ এইখন স্ক্ৰীনে আপোনালোকে দেখা পাব। গুগলতো আপোনালোকে ইউজ কৰে, তো গুগলত গৈ ই পৰীক্ষা বুলি টাইপ কৰিলে আপোনালোকে দেখা পাব। আদাৰৱাইজ আপোনালোকে এইটো ডিজিটেল কে কে এইচ এছ ইউ ডট ইন বুলি কৰিলেও ডাইৰেক্ট পাই যাব, কিন্তু আপোনালোকে গুগলত গৈ চাৰ্চ কৰি ল'ব পাৰে। আপোনালোকে এনেকুৱা ধৰণৰ এখন স্ক্ৰীন দেখা পাব, সেইটো হ'ল আমাৰ লাৰ্ণিং মেনেজমেণ্ট চিষ্টেমৰ এখন হেৰি হয়, মানে আমাৰ এই চিষ্টেমটোতে গোটেই বস্তুখিনি সোমাই আছে। ইয়াতে আপোনালোকে যদি কে কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটিৰ বিষয়ে কিবা জানিব খোজে তেনেহ'লে আপোনালোকে এইটো ক্লিক কৰিলে ইয়াৰ বিষয়ে জানিব পাৰিব। আৰু আমাৰ এই কোৰ্চটো এপ্লিকেশ্যন অফ আই চি টি ইন স্কুল এডুকেশ্যন, এইটো আমাৰ চেমকাৰ লগত মানে এটা কলাবৰেটিভ কোৰ্চ হয়, কমনৱেলথ মিডিয়া চেণ্টাৰ ফৰ এডুকেশ্যন চেণ্টাৰ ফৰ এছিয়াৰ চেমকাৰ এটা কলাবৰেটিভ কোৰ্চ হয়। তো চেমকাৰ বিষয়ে কিবা জানিবলৈ হ'লেও আপোনালোকে ইয়াতে নেক্সট স্ক্ৰীণখন আহিব, এবাউট চেমকা ক্লিক কৰিলে আপোনালোকে গম পাব। ইয়াৰ পিছত আপোনালোকে চাব আমাৰ এই, আপোনালোকে যেতিয়া নিজৰ কম্পিউটাৰ পিছত চাব তাত দেখিব এভেইলেবল প্ৰগ্ৰেম বৰ্তমান তিনিটা আছে, ডিপ্ল'মা এটা আছে আৰু চাৰ্টিফিকেট দুটা আছে। ডিপ্ল'মা ইন আৰ্লি চাইল্ডহুড এডুকেশ্যন, এইটো এটা এবছৰীয়া ডিপ্ল'মা কোৰ্চ, অলৰেডি এনৰোল হৈ গৈছে। এইটো মেইনলি আংগনবাড়ী ৱৰ্কাৰ্ছ বা একদম সৰু সৰু ল'ৰা ছোৱালীসকলৰ, টিচাৰসকলক মানে যিসকলে একদম তলৰ ক্লাছত পঢ়ায় প্ৰি প্ৰাইমেৰী, তেওঁলোকৰ আংগন মেইনলি আগতে আংগনবাড়ী আছিলে, এতিয়া হয়তো নিউ এডুকেশ্যন পলিচিৰ মতে আমাৰ প্ৰাথমিক পৰ্যায়তো সোমাব পাৰে, তেওঁলোকক টাৰ্গেট কৰি এই কোৰ্চটো বনোৱা হৈছে। আৰু এটা আছে চাৰ্টিফিকেট ইন ইনক্লুচিভ এডুকেশ্যন প্ৰগ্ৰেম, এই কোৰ্চটো হ'ল এটা এনেকুৱা ধৰণৰ প্ৰগ্ৰেম, এইটো এটা য'ত মানে ধৰক আপোনালোকে যে টিচাৰ আপোনালোকৰ স্কুলত বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী আহে, কিছুমান ধৰক ফিজিকেলি চেলেঞ্জ হ'ব পাৰে বা কিছু সংখ্যক ল'ৰা ছোৱালী মেণ্টেলি চেলেঞ্জ বা বেলেগ বেলেগ ধৰণৰ বেকগ্ৰাউণ্ডৰ ল'ৰা ছোৱালী আহে, ছ'চিঅ' ইকনমিকেলি বেলেগ বেলেগ ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা আহে, জিঅ'গ্ৰাফিকেল বেলেগ বেলেগ বেকগ্ৰাউণ্ডৰ পৰা আহে, গতিকে সকলোকে একেধৰণে সমানভাৱে আগুৱাই লৈ যাবৰ কাৰণে যিটো স্কিল লাগে এজ এ টিচাৰ, এইটো চাৰ্টিফিকেট ইন ইনক্লুচিভ এডুকেশ্যন, সেইটো এটা তেনেকুৱা ধৰণৰ কোৰ্চ হয় য'ত মানে এইটো শিকিলে আপোনালোকে তেনেকুৱা পিছতো এইটো কৰিব পাৰিব। এইটো তিনিমহীয়া কোৰ্চ হয়, অলৰেডি আমাৰ এনৰোলমেণ্ট এতিয়া বন্ধ কৰা হৈ গৈছে, যদি কোনোবাই লৈছে ভালেই কথা, কিন্তু আপোনালোকে ইচ্ছা কৰিলে তিনিটা কোৰ্চ আটাইকেইটাই ল'ব পাৰে বা এটাও ল'ব পাৰে, যেনেকে সুবিধা হয়। মই এনেই কোৰ্চটোৰ বিষয়ে অলপ কৈ দিছোঁ। এতিয়া মেইন আহিলোঁ আমাৰ চাৰ্টিফিকেট ইন এপ্লিকেশ্যন অফ আই চি টি ইন স্কুল এডুকেশ্যন, এইটো হ'ল আমাৰ কোৰ্চ, আপোনালোকে মানে যিটো কোৰ্চ আপোনালোকে লৈছে বা যিটো কোৰ্চ মই কোঅৰ্ডিনেট কৰি আছোঁ, এই তিনিটা কোৰ্চ আছে। কিন্তু ইয়াত আপোনালোকে প্ৰথমতে এনৰোল কৰিব লাগিব। এনৰোল কেনেকৈ হ'ব, আপোনালোকে ইয়াতে ইয়াতে এইটো দেখিব ইউ আৰ নট লগড ইন, আপোনালোকে লগ ইন অপশ্যনটো প্ৰেছ কৰিব লাগিব। এতিয়া ইয়াতে আহিব ইউজাৰ নেম আৰু পাছৱৰ্ড, আপোনালোকে নিজৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দি পেলাই লগ ইন কৰিব পাৰে। কিন্তু কথা হ'ল যদি আপুনি ফাৰ্ষ্ট টাইম ইয়ালৈ আহিছে, আপোনাৰ যদি ইউজাৰ নেম আৰু পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব যিটো আমাৰ এডমিনিষ্ট্ৰেশ্যনে কৰিব, আৰু কেতিয়াবা যদি আপুনি পাহৰিও যায় নিজৰ ইউজাৰ নেম আৰু পাছৱৰ্ড, পিছত আমাৰ এডমিনিষ্ট্ৰেশ্যনে সহায় কৰিব সেইটো আকৌ ৰিকভাৰ কৰিবৰ কাৰণে। কিন্তু আপোনালোকে মনত ৰাখিলেই ভাল হ'ব নিজৰ পাছৱৰ্ডটো এবাৰ জেনেৰেট কৰাৰ পাছত আৰু ইউজাৰ নেমটো। যদি আপুনি প্ৰথমবাৰ আহিছে, যিহেতু আপোনালোক সকলো নতুন প্ৰথমবাৰ ক্ৰিয়েট কৰিব, গতিকে আপোনালোকে চাব এইচ টি চি এ ফাৰ্ষ্ট টাইম হিয়েৰ এইটো দেখিব ন, আপোনালোকে ক্ৰিয়েট নিউ একাউণ্ট এইটো অপশ্যন চিলেক্ট কৰিব। ক্ৰিয়েট নিউ একাউণ্ট বুলি কোৱাৰ লগে লগে আপোনালোকে ইয়াতে এটা ইউজাৰ নেম সুধিব। এতিয়া মোৰ ইউজাৰ নেমটো অলৰেডি ছেভ আছে কাৰণে মোৰটো দেখাই দিছে, কিন্তু আপোনালোকে নিজৰ যি মন যায় তেনেকুৱা এটা ইউজাৰ নেম ইয়াত দিব।
ধৰক মই মঞ্জু বাইদেউৰ কথা কৈছো, মঞ্জু বাইদেউ আপুনি ইউজাৰ নেম মঞ্জু এনেকে দিব পাৰে বা মঞ্জু 1 2 3 দিব পাৰে তেনেকুৱা ধৰণৰ, হয় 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 যাতে সুবিধা হয় আপোনাৰ মনত ৰাখিবলে। পাছৱৰ্ড এটা আপোনালোকে দিব নিজৰ নিজৰ ফালৰ পৰা যিমান যায়। তাৰপিছত আপোনালোকে ইমেইল আইডিটো ইয়াত দিব লাগিব, কাৰণ আপোনালোকে যে লগ ইন হ'ল আপোনালোকে ইমেইল আইডিটো থাকিব লাগিব। সেইটো ইমেইল আইডি আমি এডমিনৰ ইমেইল আইডিলৈ যাব, তেওঁলোকে আপোনালোকক ইয়াত মানে আপোনাৰ ইমেইল আইডিলে আপোনালোকলৈ আপোনালোকলৈ লিংক পঠিয়াব পিছত। সেইকাৰণে সেইকাৰণে আপোনালোকে ইমেইল আইডি দিব লাগিব, দুবাৰ ইমেইল আইডি দিব লাগিব। তাৰপিছত আপোনাৰ ফাৰ্ষ্ট নেমটো আৰু আপোনাৰ ছাৰ নেমটো দিব, আপোনাৰ চিটি দেখাব, আপোনাৰ কাউণ্টি দেখাব, তাৰপিছত আপুনি লিখি দিব ক্ৰিয়েট মাই নিউ একাউণ্ট বুলি। তো আপোনাৰ আপুনি যেতিয়া ক্ৰিয়েট মাই নিউ একাউণ্ট ক্লিক কৰিব, লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ নাযায়। আপোনাৰ কাৰণে আপোনাৰ একাউণ্টটো যে আপুনি ক্ৰিয়েট কৰিবৰ কাৰণে ৰিকুৱেষ্ট পঠাইছে, আমাৰ ৰিকুৱেষ্ট এটা আমাৰ এডমিনিষ্ট্ৰেশ্যনলৈ যাব, ছিষ্টেমলৈ যাব, তেওঁলোকে আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰি আপোনাক লিংকটো দি দিব। এইটো এইখিনিলৈকে আপোনালোকে ধৰিব পাৰিছে নহয় কেনেকৈ ক্ৰিয়েট কৰিব লাগে? হয় পাৰিছো, বুজিছো বাইদেউ। আপোনালোকে চাপোজ একাউণ্টটো ক্ৰিয়েট কৰিলে, আপোনালোকে আপোনালোকৰ ই প্ৰজ্ঞাত এটা একাউণ্ট হৈ যাব। এতিয়া তাৰপিছত আপোনালোকে কেনেকে ই প্ৰজ্ঞাটো মানে হেৰি কৰিব, মই আকৌ মোৰ একাউণ্টৰ পৰা আপোনালোকক লগ ইন হৈ পেলাই দেখাইছো। আকৌ যেতিয়া আপোনালোকে ই প্ৰজ্ঞাটো এনেকে টাইপ কৰিব, আপোনালোকৰ এইখন স্ক্ৰীন দেখা পাব। এইখন স্ক্ৰীনত আপোনালোকে লগ ইন যেতিয়া কৰিব, এইবাৰ আপোনালোকে নিজৰ ইউজাৰ নেম আৰু নিজৰ পাছৱৰ্ড দি কৰিব পাৰিব। মোৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ছেভ আছে, গতিকে মই এইটো ক্লিক কৰি দিছো আৰু লগ ইন কৰিছো। আপোনালোকে লগ ইন কৰিলে হয়তো অলপ বেলেগ ধৰণে দেখা পাব, কাৰণ মই যিহেতু ইয়াত টিচাৰ হিচাপে আছো, গতিকে মোৰ মোটামুটি একেই দেখিব, কিন্তু ভিতৰৰ কিছুমান হেৰিখিনি বস্তু মানে ধৰক ছেটিঙৰ বস্তু কিছুমান আপোনালোকে নেদেখিব, কিন্তু এইখিনি আপোনালোকৰ দৰকাৰো নাই। এতিয়া মই মোৰ একাউণ্টৰ পৰা আপোনালোকক দেখাইছো যে আপোনালোকে যেতিয়া লগ ইন কৰি সোমাব, আপোনালোকে এনেকুৱা এখন স্ক্ৰীন দেখা পাব। ইয়াতে মোৰ নামটো থাকিব, দেৱযানী দুৱৰা, মোৰ ফটোখনো আছে ইয়াতে। আপুনি যেতিয়া যে লাৰ্ণাৰ ইয়াত এনৰোল হ'ব, তেতিয়া আপোনাৰ নামটো থাকিব, মোৰ নামটো নাথাকে। আৰু ইয়াতে ফটো চটো পিছত আপোনালোকে কেনেকে আপলোড কৰিলে সেইটো মই পিছত দেখাই দিম। বৰ্তমান আপোনালোকে এনৰোল হৈ লওক মানে, তাৰপিছত ইয়াতে দেখিছে এই প্ৰগ্ৰেমবিলাক বিষয়ে যে মই আপোনালোকক অলৰেডি অলপ অলপ ক'লো, ডিপ্ল'মা প্ৰগ্ৰেম বা চাৰ্টিফিকেট প্ৰগ্ৰেম দুটা কথা, তাৰ বিষয়ে ইয়াত লিখা আছে। আপোনালোকে যদি এইটো প্ৰগ্ৰেম খুলি চায়, এই প্ৰগ্ৰেমবিলাকৰ বিষয়ে ডিটেইলছ আপোনালোকে গম পাব। ধৰক ডিপ্ল'মা ইন আৰ্লি চাইল্ড এডুকেশ্যন, এইটো এবছৰীয়া প্ৰগ্ৰেম, ইয়াতনো কি আছে আপোনালোকে খুলি চাব পাৰে নিজৰ ইণ্টাৰেষ্টৰ কাৰণে, আৰু বা ইনক্লুচিভ এডুকেশ্যনো কি হয় খুলি চাব পাৰে এইটো। এতিয়া আপোনালোকৰ মেইন হ'ল এনৰোল হৈছে আপোনালোকে এই প্ৰগ্ৰেমটোৰ কাৰণে, এপ্লিকেশ্যন অফ ICT ইন স্কুল এডুকেশ্যন, গতিকে আপোনালোকে এইটো খুলি চাব। এইটো হ'ল যিটো প্ৰগ্ৰেম আপোনালোকে এতিয়া কৰি আছে বা যিটো কাৰণে আপোনালোকে এনৰোল হৈছে। মই এটা কথা আপোনালোকক ক'ব খুজিছিলোঁ যে আপোনালোকে হয়তো বাকীকেইটা প্ৰগ্ৰেমো চাব পাৰিব, কিন্তু মানে আপোনালোকে পৰীক্ষা দিবৰ কাৰণে যদি আপোনালোকে চাৰ্টিফিকেট লাগে, তেতিয়াহ'লে আপোনালোকে এটা পৰীক্ষা দিব লাগিব। তো পৰীক্ষা দিবৰ কাৰণে হয়তো আপোনালোক এলিজিবল নহ'ব পাৰে যিহেতু আপোনালোকে এনৰোল নকৰিলে সেইকেইটাত, আদাৰৱাইজ আপোনালোকে চাবও পাৰিব সেইকেইটা। এতিয়া চাৰ্টিফিকেট ইন এপ্লিকেশ্যন অফ ICT ইন স্কুল এডুকেশ্যন, এইটোনো কি প্ৰগ্ৰেম, এই বিষয়ে আপোনালোকে বিশেষ হয়তো একো ধৰিব পৰা নাই। আপোনালোকে গম পাইছে যে এইটো এটা চাৰ্টিফিকেট প্ৰগ্ৰেম য'ত ICT নি কেনেকৈ স্কুল এডুকেশ্যনত এপ্লাই কৰিব পাৰি, সেই বিষয়ে আপোনালোকে জানিব পাৰিব যে টিচাৰ এজন শিক্ষক হিচাপে। গতিকে এই প্ৰগ্ৰেমটোত কি কিনো আছে সেইবোৰ জানিবৰ কাৰণে হ'লে আপোনালোকে ইয়াতে লগ ইন কৰিব। মই যেনেকৈ দেখালোঁ, লগ ইন কৰি পেলাই আপোনালোকে চাব এবাউট দিছ প্ৰগ্ৰেম, এইটো দেখিব যে টাৰ্গেটটো কি হয়, আপাৰ প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী স্কুল টিচাৰ্চ, ডিউৰেশ্যন 3 মাহ, মডিউলছ, ক্ৰেডিটছ, এইবিলাক আছে। আৰু মই হ'লোঁ প্ৰগ্ৰেম কোৰ্ডিনেটৰ, আৰু আমাৰ প্ৰগ্ৰেম ডাইৰেক্টৰ হয় ডক্টৰ প্ৰণৱ শইকীয়া, এখেত ডক্টৰ প্ৰণৱ শইকীয়া, তেওঁ আমাৰ প্ৰগ্ৰেমটোৰ গোটেই ডাইৰেক্টৰ হয়। আৰু এই প্ৰগ্ৰেমটোৰ বিষয়ে জানিবলৈ হ'লে আপোনালোকে এই প্ৰগ্ৰেম আউটলাইন এইটো ক্লিক কৰিব। এই প্ৰগ্ৰেমটোৰ বিষয়ে গোটেই এখন আউটলাইন আপোনালোকে পাই যাব। ইয়াতে আপোনালোকে গম পাব যে আপোনালোকে কি কি পঢ়িব। ইয়াতে 4টা মডিউলছ আছে, প্ৰত্যেকটোকে 2 কেডিটকে আপোনালোকে এনেকে স্ক্ৰল কৰিলে এইবিলাক তললে আহি থাকিব। আৰু ইয়াতে টপিকছ বিলাক আছে, এইটো চাইডে এইবিলাক টপিকছ আছে। প্ৰথম টপিকটো আমি মেইনলি প্ৰথম বেচিক্স অফ কম্পিউটাৰ পৰা আৰম্ভ কৰিলোঁ, কাৰণ আপোনালোকে যেন টিচাৰ হিচাপে বা শিক্ষক হিচাপে বহুতে কম্পিউটাৰটো জানে,
কিন্তু কিছুমান কিছুমান ধরক আপনার আগতে ভালকে শিকা নহল, গতি আকো ভালকে শিকক, সেইটো কারণে আমি প্রথম বেসিক্স অফ কম্পিউটার পর আরম্ভ করলো। আর যেহেতু শিক্ষক আজিকালি লড়ি পড়াবর কারণে লাগে অপারেটিং সিস্টেম, প্যাকেজিং ওয়ার্ড প্রসেসিং সিস্টেম, স্প্রেডশিট বা পাওয়ার পয়েন্ট কেন বনাব, স্প্রেডশিট কেন মার্কশি সার্কশিট হয়, এইবিল দরকার হয় কারণে আমি এইখানে প্রথম মডিউলট আমি বেসিক্স অফ কম্পিউটারটে ইনক্লুড করলো। সেকেন্ড মডিউলট আমি ইনক্লুড করলো ফান্ডামেন্টেলস অফ ইন্টারনেট এন্ড আইসিটি। তো ইন্টারনেটনো কি হয়, কেন ইন্টারনেট করি, ব্রাউজ কেন করিম, সেটা আমি ফার্স্ট টপিক শিকি লম। সেকেন্ড টপিক আমি শিকিম ইন্টারনেট প্র্যাকটিক্যাল ইউজ কেন করব। ইন্টারনেটত বহুত কিনা কিনি বস্তু আমি ইউজ করবো, যে ধরো আমি এটা গুগল ক্লাসরুম ইউজ করে আছো, ইয়ার বাইরেও আপনাদের গুগল ডকস, গুগল শিট, গুগল প্রেজেন্টেশন, গুগল ড্রাইভ, এইবিল কেন ইউজ মানে কামত অহাকে ভালদরে ইউজ, বহুতে হয়তো জানে অল্প অল্প, কিন্তু আরো ভালকে জানিব কারণে আমি এইখানে ইয়াত ইনক্লুড করেছো। থার্ড হল ইন্ট্রোডাকশন টু আইসিটি, কি কি আইসিটি মানে ইনফরমেশন এন্ড কমিউনিকেশন টেকনোলজি কেন কেন ধরনের আছে, কেন কেন ধরনের টুলস ইউজ করব পাৰিব। আর নেক্সট টপিক হল ইনস্টল আনইনস্টল এন্ড ট্রাবল শুটিং সিম্পল সফটওয়্যার অ্যাপ্লিকেশন, মানে আপনার ঘরতে ধর সিডি এখন ইনস্টল করব লাগে বা কিনা একটা সফটওয়্যার ইনস্টল করব লাগে, আপনার মোবাইলতে হোক বা আপনার কম্পিউটারতে হোক, কেন ইনস্টল করব, কেন আনইনস্টল করব, সেই গোটেখিনি বস্তু আপনাদের ইয়াতে শিখব পাব। থার্ড আহিলো আইসিটি ফর কমিউনিকেশন কলাবরেশন এন্ড সাপোর্ট। এইকেইটা আপনাদের ধর আইসিটি আমি কেন বেলেগ বেলেগ বিভিন্ন ধরনের ইউজ করব পারো, বেলেগের কমিউনিকেট করব কারণে বা বেলেগ বেলেগ টুলস বা ফোরামস আমি ইউজ করব পারো, কলাবরেটিভ ওয়ার্ক এইবিল এই গোটেখিনি বস্তু আপনি বা কেন ভিডিও হেৰি কৰিব পাৰো, এসিস্টিভ টেকনোলজি সহায় লব পাৰো, থার্ড মডিউলটো এইখিনি শিকিবলৈ পাব। আৰু ফোর্থ মডিউলটোত ওইয়াৰ তাৰমানে আপোনালোকে যেতিয়া লৰা ছোৱালীক স্কুলত শিক্ষা দান কৰে, আপোনালোকে এনেকুৱা ধৰণৰ বহুত কিছুমান বস্তু হয়তো হয় থাকে যিবোৰ আপোনালোকে ইন্টাৰনেটৰ পৰা লব লগা হয়। ইন্টাৰনেটৰ পৰা লবলৈ গলে কিছুমান মানে পলিচি থাকে, সব বস্তু আপোনালোকে ইন্টাৰনেটৰ পৰা লবলৈ গলে কপিৰাইট হেৰি আহি যায়, কপিৰাইট মানে আপোনালোকৰ পিছত হয়তো ধৰিব পাৰে কোনোবাই, গতি আমি ওই আর ওপেন এডুকেশন রিসোর্সের পর লব পারো, আমার বিভিন্ন ধরনের ওপেন এডুকেশন রিসোর্সেস আছে এভেলেবল অনলাইন, যা আপনাদের ইউজ করলে আপনার কেউ কপিরাইট নাহে। আর তেনেদরে আপনাদের আইসিটি টু ইউজ করতে অনলাইন হোক বা হেই হোক বা আজিকালি অকল অনলাইনে নক অফলাইনেও হয়তো কপিরাইট আহিব পারে, সেইটো কারণে আমি ক্রিয়েটিভ কমন্স নো কি বস্তু, ক্রিয়েটিভ কমন্সর সাধারণত মানে এটা কপিরাইটের বাইরে পড়ে, ক্রিয়েটিভ কমন্সের বস্তুব বা ইউজ করলে প্ল্যাটফর্মত থাকা তেতিয়াহলে আমার কপিরাইট নপরে। এই গোটেখিনি বস্তু আপনাদের ফোর্থ মডিউলের এই ফার্স্ট দুটা চ্যাপ্টারত তার বিষয়ে আপনাদের অল্প জ্ঞান দিবলে চেষ্টা করা হয়েছে। আর লাস্ট দুটা ক্রিয়েটিং এডুকেশন রিসোর্সেস উইথ আইসিটি আর টিচিং লার্নিং এন্ড ইভালুয়েশন থ্রু আইসিটি, এইকেইটা আপনাদের এই গোটেখিনি বস্তু শিকার পিছত প্র্যাকটিক্যাল হিসাবে আপনাদের কেন ইউজ করব সেটা দেখা হয়েছে। এই লাস্ট দুটাত আমি কোনো টেক্সট মেটেরিয়াল দিয়া নাই, কিন্তু ভিডিও টিউটোরিয়াল আমি আপলোড করিম, এতিয়া করা নাই সময়ত করিম। তো তেতিয়ালৈকে আপোনালোকে সেই এইকেইটা চাই আপোনালোকে হয়তো আপোনালোকৰ প্ৰজেক্ট বা প্ৰজেক্ট কৰিবলৈ এটা দিয়া হ'ব, এটা এডুকেশন রিসোর্স ক্রিয়েট কৰিবলৈ আৰু টিচিং লার্নিং এণ্ড ইভালুয়েশ্যন এইটো কেনেকৈনো কৰিব, আপোনালোকে হয়তো এটা অনলাইন পৰীক্ষা পতা হ'ব, সেইটো মানে সময়ত আপোনালোকক দেখুওৱা হ'ব। তাৰপিছত এইটো মই আপোনালোকক দেখালো প্রোগ্রাম আউটলাইন, এই গোটেইখিনি প্রোগ্রাম আউটলাইন আপোনালোকে প্রোগ্রাম আউটলাইনটো ক্লিক করলে পাব। এতিয়া এই প্রোগ্রামটির বিষয়ে আরো অল্প ভালদরে জানিবলৈ হলে আপোনালোকে অনুগ্রহ করে এইটো ক্লিক করব, ইন্ট্রোডাক্টরি ভিডিও অফ সিআইসিটি প্রোগ্রাম। মই আপোনালোকক যিখিনি কথা কৈছো তাৰোপৰি কিছুমান কথা ইয়াত অলরেডি মানে এটা ভিডিও করে মই আপলোড কৰি থোৱা আছে, ইউটিউবত আছে, আপোনালোকে ইয়াৰ পৰা ডাইরেক্ট লিংকটো পাই যাব। আপোনালোকে সেইটো ক্লিক কৰি এইটো অন কৰিলে এইটো এটা 12-13 মিনিটের ভিডিও হয়, গতি মই এটা প্লে নকৰো, আপোনালোকে নিজে যেতিয়া লগ ইন করব আপনাদের আজি একাউন্ট এটা ক্রিয়েট করে পাঠাই দিব পাৰে, একাউন্ট এটা ক্রিয়েটর কারণে আপনাদের ভিডিওটা ইয়াতে চাই লব পাৰিব। এই ভিডিওটোত আৰু ডিটেইলসকে দিয়া আছে এই প্রোগ্রামটির বিষয়ে। তারপর আহিলে আমার নেক্সট আহিলে টেক্সট খিনি কেনেকে পাব, আপনাদের মানে কলো প্রোগ্রাম আউটলাইনটা ইয়ার পর পাব, ভিডিওটা এটা ইন্ট্রোডাক্টরি ভিডিও, ইয়াত জেনারেল প্রোগ্রামটির বিষয়ে কোয়া আছে, মানে কোয়া কথা কিনে হয়তো ইয়াত রিপিটও পাব পাৰে বা কিছু বেলেগও পাব পাৰে।
আপোনালোকে এবাৰ ভিডিঅ'টো চাব এই প্ৰগ্ৰেমটোৰ বিষয়ে ভালদৰে জানিবলৈ। তাৰপিছত আহিলে আমাৰ প্ৰগ্ৰেমৰ বস্তুখিনি ক'ত পাব, তাৰ আগতে মই আপোনাক কৈ দিওঁ, এইটো চেট ৰুম ফৰ লাৰ্ণাৰ্ছ এটা আছে, ইয়াতে আপোনালোকে যদি ক্লিক কৰে আপোনালোকে কিবা কিবা ধৰণৰ হেৰি থাকিলে ক্লিক হিয়াৰ টু এণ্টাৰ দ্য চেট নাও, এইটো ক্লিক কৰিলে আপোনালোকে আমাৰ লগত, আমি হয়তো লগে লগে অনলাইন নাথাকিব পাৰোঁ কিন্তু আপোনালোকে কিবা ক'ব লগা থাকিলে ইয়াত ক'ব পাৰে, ডাইৰেক্ট চেট কৰিব পাৰে। আৰু এইটো হ'ল, এইটো হ'ল ডিছকাশ্যন ফৰাম, ইয়াতে মানে ধৰক আমি এছাইনমেণ্ট চেচাইনমেণ্ট দিম বা আমি কিবা এটা নতুন ডিছকাশ্যন আমাৰ ফালৰ পৰা ইনিচিয়েট কৰিম, মই কৰিব পাৰোঁ বা আমাৰ মেণ্টৰ তেওঁলোকে কৰিব পাৰে, এটা টপিক আপোনালোকক দি দিব ডিছকাশ্যনৰ কাৰণে, সেই টপিকটোৰ ওপৰত আপোনালোকৰ মতামত কি এই ডিছকাশ্যন ফৰামত আপোনালোকে গৈ জনাব লাগিব। আপোনালোকে নিজৰ সময় সুবিধা অনুযায়ী আমি টপিকটো দি দিম, আপোনালোকে যেতিয়া সুবিধা পায় সময় পায় এটা নিৰ্দিষ্ট সময় ধৰক আমি এসপ্তাহ বা 10 দিন কিবা এটা সময় দি দিম, সেইখিনি সময়ৰ ভিতৰত আপোনালোকে সেই ডিছকাশ্যন ফৰামত গৈ পেলাই আপোনালোকৰ নিজৰ মতামতসমূহ ক'ব পাৰিব। কাৰণ আমাৰ যদি পিছত চাৰ্টিফিকেশ্যন হয় এই প্ৰগ্ৰেমটো তেতিয়াহ'লে এইবিলাকৰ পৰা অলপ অলপ মাৰ্কছ এড কৰা হ'ব, ধৰক আপোনালোকৰ এটেণ্ডেঞ্চ, আপোনালোকে ডিছকাশ্যন ফৰামত জইন কৰিছে নে নাই, সেইবোৰ বস্তু মানে বেছি নহয় আৰু 3-4 মাৰ্কছমান তাত এইবিলাকৰ পৰা যাব তাৰমানে। গতিকে আপোনালোকে ইয়াতে এক্টিভ হৈ থাকিলে আপোনালোকে মানে পিছত যেতিয়া চাৰ্টিফিকেশ্যন যদি আমি কৰোঁ তেতিয়াহ'লে আপোনালোকৰ সুবিধা হ'ব। আপোনালোকে এইটো গম পালে নহয় এইকেইটা বস্তু, এতিয়ালৈকে কিবা সুধিব লগা আছে নেকি এইডোখৰলৈকে? মেডাম কুৱেশ্যন এটা আছিলে, হয় মেডাম, মই লোৱাৰ প্ৰাইমেৰী টিচাৰ হয়, মই এইটো শিকিবলৈ আগ্ৰহী, পাৰা যাবনে বাৰু? নহয় একো নহয়, আপুনি শিকিব পাৰে, যদিও আমাৰ টাৰ্গেট গ্ৰুপটো আপাৰ প্ৰাইমেৰী আছিলে, কিন্তু আপুনি যিহেতু এনৰোল কৰিছে আপুনি লোৱাৰ প্ৰাইমেৰী হয় আপুনি শিকিব পাৰিব, আপোনাৰ এটা ধৰক আপোনাৰ কেৰিয়াৰত এটা এটা এডভান্টেজ হ'ব অলৰেডি কৰিছে। আমি মানে যেতিয়া প্ৰগ্ৰেমটো বনাইছিলো তেতিয়া মানে ভাবিছিলো আমি আপাৰ প্ৰাইমেৰীসকলকে হেৰি কৰিম, কিন্তু পিছত আমি হেৰি কৰা হৈছে সেইকাৰণে আমি সকলোলে পিছত খুলি দিলো। আপোনালোকে নিজৰ সময় সুবিধা মতে, আৰু আমিতো আছোৱে, আপোনালোকে আমাক টেলিগ্ৰাম গ্ৰুপতো পাব পাৰে বা ডিছকাশ্যন ফৰামতো লগ পাব। ইয়াৰ পিছত আহিলে আপোনাৰ টেক্সট বিলাক ক'ব পাব, মানে কিতাপবিলাক মানে লিখাখিনি, ইয়াতে মানে কি এটা যিহেতু এইটো মেচিন অপেন অনলাইন কোর্স, ইয়াতে আমি টেক্সট খিনি আপোনালোকৰ এছএলএম হিচাপে নিদিওঁ, হা ইয়াৰ পৰা আপোনালোকে ল'ব লাগিব, এই ই প্ৰজ্ঞা প্লেটফৰ্মৰ পৰাই ল'ব লাগিব। ইয়াতে আপুনি দেখিছে যে 4টা মডিউলছ যিকেইটা মই আপোনাক কৈছিলো আছে বুলি, এই মডিউলছ কেইটা দিয়া আছে, এতিয়া বৰ্তমানলৈকে আমি মাত্ৰ 1টা মডিউলহে আপলোড কৰি থৈছো, আমি মানে লাহে লাহে বাকীকেইটা আপলোড কৰিম, সপ্তাহে সপ্তাহে তেনেকে বা 10 দিনমানৰ অন্তৰত ছেকেণ্ড মডিউলটো আপলোড কৰিম, মানে আপোনালোকে 1টা মডিউল পঢ়ি শেষ কৰক তাৰপিছত নেক্সট ছেকেণ্ডটোলৈ যাব তেনেকে, আৰু আপোনালোকৰ সুবিধা হ'ব। ইয়াতে আপুনি ক্লিক কৰিলে আপোনালোকে এই টেক্সটখিনি পাব, এই চব মডিউল 1ত ইন্ট্ৰডাকশ্যন টু কম্পিউটাৰ উইণ্ডোজ অপাৰেটিং ছিষ্টেম এণ্ড এম এছ অফিচ ছফ্টৱেৰ, ইয়াতে দেখিব আকৌ বিভিন্ন ধৰণৰ হেৰি আছে, ইয়াতে প্ৰথমতে টেক্সট আছে, টপিক 1 বেচিক্স অফ কম্পিউটাৰ, মই এটা টপিক আপোনালোকক দেখাই দিছো আপোনালোকৰ সুবিধাৰ কাৰণে, বেচিক্স অফ কম্পিউটাৰত আপোনালোকৰ যিখিনি আমি মানে এছএলএম আকাৰে দিয়া হয় কিন্তু ইয়াত আপোনালোকে ইয়াতে পাব ESLM বা এইখিনি মতে টেক্সট হিচাপে, এইখিনি বস্তু আপোনালোকে বেচিক্স অফ কম্পিউটাৰ ইয়াৰ পৰা পঢ়ি ল'ব, আপোনালোকে ইয়াৰ পৰা ডাউনলোডো কৰিব পাৰিব, এইটো ডাউনলোড অপশ্যন আছে, এইটো প্ৰিণ্ট অপশ্যন আছে, ডাউনলোডো কৰিব পাৰিব বা ডাইৰেক্ট ইয়াতো পঢ়িব পাৰিব, এই কিন্তু আপোনালোকে বেছি নহয় সৰু সৰু হয় ইউনিটছবিলাক টপিকছবিলাক। ইয়াৰ বাহিৰেও যদি কিবা সুধিব লগা থাকে আমাৰ মেণ্টৰছক আপোনালোকে চেট ৰুমত ক'ব পাৰে বা আপোনালোকে টেলিগ্ৰামতো সুধিব পাৰে, তেওঁলোকে আপোনালোকক ছাপোৰ্ট কৰিব, এইখিনি আপোনালোকে পঢ়ি ল'ব। প্ৰত্যেকটো আমাৰ এইটো মডিউল 1ত 5টা টপিক আছে, 5টা টপিকেই ইয়াত দিয়া আছে, টেক্সটখিনি দেখালোঁ, তাৰোপৰি টেক্সটৰ উপৰিও আকৌ টিউটৰিয়েল ভিডিঅ' আছে, ইয়াৰ চব টপিক 1 টিউটৰিয়েল ভিডিঅ', এয়া আমাৰ ডক্টৰ শ্ৰুতিশোভা ভৰালি, তেওঁ টিউটৰিয়েল ভিডিঅ'টো ইয়াতে আপলোড কৰি থোৱা আছে, বেচিক্স অফ কম্পিউটাৰটো যিহেতু সৰু কোৰ্চ এটা ভিডিঅ' হৈ গৈছে, আপোনালোকে টিউটৰিয়েল ভিডিঅ'টো পঢ়ি যদি চাই সুন্দৰকে তেওঁ বুজাই দিছে আপোনালোকে চাই ল'ব পাৰিব, তাতে টেক্সত বুজি নোপোৱাখিনি ভিডিঅ'ত ভালকে বুজি পাব।
সাপোজ আপনাদের টেক্সট খিনি পালে, ভিডিও পালে, তারপর আপনাদের নিজকে নিজে যে আমিনো কি শিকিলো এইখিনি শিকি বা এই ভিডিওটো চাই বা এই টেক্সট খিনি পড়ি, আপনাদের ইয়াতে কিছু সেলফ এসেসমেন্ট কুয়েশন দিয়া আছে, এইখিনি করবলে ট্রাই করে চাব। তো এই বার কোড রিডার এমেজ সাউন্ড লাইট বিট আপনাদের সাপোজ লাইট তারপর চেক করব এটু কারেক্ট হয় লাইট, তারপর নেক্সট কুয়েশনটিতে যাব। এই বার কোড রিডার যে স্পেশাল টাইপ সাপোজ নান অবলিস্ট দিল চেক করব এটু ভুল, তো আকো রিট্রাই করব, বেলেগ বেলেগ আপনাদের রিট্রাই করে নিজে আনসারটা পাই যাব, তেনেকে নেক্সট কুয়েশনটি যাবলে এটু দিব, তার নেক্সট যাবলে এনেকে যাব। আপনাদের বেশি নাই, কেটামান কেটামান কুয়েশন দিয়া আছে, আপনাদের জাস্ট নিজকে নিজে চেক করব কারণে আপনাদের কি মানুষ শিকিলে কি মানুষ নাই শিকা, আপনাদের প্রত্যেকক্ষণ প্রত্যেকটা হেৰি করার পাছত টপিক শিকার পাছত আপনাদের কি করবো প্রত্যেকটা টপিক শিকার পাছত এই সেলফ এসেসমেন্ট কুয়েশন কিটা করে চাবলে ট্রাই করব। যে আমার আপনাদের যদি কোনোবাই কে কে হিন্দি ইউনিভার্সিটি পড়িছে না নাই মানে জানো বা ইগনোর টু পড়িছে না, আপনাদের দেখিব যে কে কে হিন্দি কইতে মই গ্রাজুয়েশন তাতে করেছিল ম্যাম। হয় হয় আপনাদের আপনি নিশ্চয় মই এসএলএম বুক দেখিছে, আমার এসএলএম বুক তাতে হয় হয় দেখিছো ম্যাম, কোয়েশ্চন না থাকে জানো মাজত থাকে থাকে। অ হে রে এটু তাতে ইয়াতে সেলফ এসেসমেন্ট ইয়াতে খালি তাতে আপনি অফলাইন করেছিলে ইয়াতে অনলাইন করে যাব, আপনাদের যেটা এনেকা এখন ইয়াত এনরোল হবো এনেকা আপনাদের কারণে একটা স্পেস ক্রিয়েট হবো, তাত আপনাদের কি করে কি নকরে এটা আপনাদের কথা, আপনাদের সেলফ এসেসমেন্ট পারিছে না নাই সেই মানে আপনাদের নিজেই গম পাব সেইখিনি কথা, খালি আমি যেটা এসাইনমেন্ট দিম তেতিয়া আপনাদের জানাই দিম আগতীয়াকে যে এসাইনমেন্টটা আপনাদের দিব লাগিব, তেতিয়া আপনাদের এসাইনমেন্ট দিয়ার কারণে আমি একটা প্ল্যাটফর্ম দিম তেতিয়া সাবমিট করব লাগিব, এতিয়াই প্রথম এসাইনমেন্ট আমি দিয়া আমি এসাইনমেন্ট কোয়েশ্চন রেডি করে থৈছো কিন্তু আপনাদের কোর্সটা প্রথম আরম্ভ করক, তারপর আমি এসাইনমেন্ট বুক আপলোড করি লাহে লাহে, এইটু হোম এসাইনমেন্ট আপলোড করে থৈছো কিন্তু এতিয়াই মই এতিয়া এসাইনমেন্ট এতিয়াই আপনাদের দিবলে নকল কেইদিনমান পাছত দিব, কেনেকুৱা ধৰণৰ এসাইনমেন্ট হব পাৰে প্ৰেক্টিকেল ওৰিয়েণ্টেড হব, এইটো এটা হোম এসাইনমেন্ট এনেকুৱা টাইপৰ আমি দিয়া হৈছে, সেইখিনিয়ে মেইন কথা। যেতিয়া আপোনালোকে যেতিয়া কৰি হৈ যাব আপোনালোকে ই পৰ্যায়ৰ পৰা লাহেকে আপোনালোকে ইয়াতে টিপিলে লগ আউট হব পাৰিব, মই এতিয়া লগ আউট হৈছো।